এয়া আকাশবাণী গুৱাহাটীৰ এফএম মহাবাহু। এতিয়া নিবেদন কৰা হৈছে স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান। সমূহ শ্ৰোতালৈ শুভেচ্ছা জনাই আৰম্ভ কৰিছোঁ নিদান। আজি নিদান অনুষ্ঠানৰ অতিথি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ শৈল চিকিৎসা বিভাগৰ অধ্যাপক ডক্টৰ দীপক কুমাৰ শৰ্মা। নমস্কাৰ ডক্টৰ শৰ্মা। নমস্কাৰ। আমি যিটো বিষয় লৈছোঁ বিষয়টো হ'ল পাইলছ বা অৰ্হ ৰোগৰ চিকিৎসা। পাইলছ ৰোগক আচলতে আমাৰ সমাজত কেঁচুমূৰীয়া ৰোগ বুলিও কয়, আৰু কেঁচুমূৰীয়া ৰোগ বুলি ক'লে গ্ৰাম্যাঞ্চলৰ বহুত মানুহে জানে, আৰু ই কেঁচুমূৰীয়া ৰোগৰ বিভিন্ন বিজ্ঞাপনো আমি বহু সময়ত দেখোঁ। কিন্তু সেই ধৰণৰ চিকিৎসা কৰিবলৈ গৈ ৰোগী যথেষ্ট বিপদতো পৰে। গতিকে পাইলছ ৰোগটোনো কি কি কাৰণত হ'ব পাৰে আৰু কিবা খোৱা বোৱাৰ লগত সম্পৰ্ক আছে নেকি, কেতিয়ানো চিকিৎসকৰ কাষ চাপিব লাগে, এই আটাইবোৰ বিষয়ে সামৰি ল'বলৈ চেষ্টা কৰোঁ। প্ৰথমতে পাইলছ ৰোগটো কোনটো অংশত হয় এই সম্পৰ্কে আমাক ক'ব নেকি? আচলতে পাইলছ হৈছে আপোনাৰ এক ধৰণৰ ৰোগ যিটো আমাৰ শিৰাবিলাকত হয়। এতিয়া আপোনাৰ মলনলী যিটো কয় এনেল কেনেল তাতো হ'ব পাৰে, নতুবা আপোনাৰ মলাশয় যাক ৰেক্টাম বুলি কোৱা হয় তাৰ ভিতৰত হ'ব পাৰে। তাৰ ভিতৰত যিবিলাক শিৰা সেই শিৰাবিলাক ফুলি উঠে। এইটো মোটামুটি ধৰক ভৰিত আমি যে এটা শিৰা হেৱা দেখোঁ দীঘল দীঘল ভেৰিকোজ ভেইন বুলি যিটো কয়, প্ৰায় একেধৰণৰ বস্তু সেইটো যেনিবা আমাৰ এই মলাশয় আৰু মলনলীটোৰ সেইখিনি এৰিয়া জেগাত হয়। ৰোগীয়ে নিজে নেদেখে, ৰোগীয়ে দেখে। এটা দুধৰণৰ আছে, এটা ধৰণত ইণ্টাৰনেল হিমৰয়ড বুলি কোৱা হয় আভ্যন্তৰীণ, এটা এক্সটাৰ্নেল হিমৰ। এক্সটাৰ্নেল হিমৰটো তেওঁলোকে দেখা পায়, কিন্তু ইণ্টাৰনেল হিমৰটো তেওঁলোকে সাধাৰণতে দেখা নাপায়। আৰু আপুনি যিটো কথা ক'লে কৰ্হ বা কেঁচুমূৰীয়া ৰোগ, সেই ৰোগটোক বুজাওঁতে কিছুমান জেগাত অকণমান সাল সলনি হয়। মানে কি, তেওঁলোকে সেই অঞ্চলৰ যিকোনো ধৰণৰ ৰোগকে ইয়াত সামৰি লয়। যেনে ফিষ্টুলাইন এনো আছে, সেইটো একদম বেলেগ ৰোগ। দৰাচলতে আপুনি যদি অকল পাইলছৰ কথা কয় তেতিয়া আমি এই বস্তুটোকহে বুজাওঁ, তাৰ লগত আমি ফিষ্টুলাইন এনোটো নাহে, সেইটো বেলেগ ধৰণৰ বস্তু। গতিকে সেইটো অঞ্চলতে কেইবা ধৰণৰ ৰোগ, বহুত ধৰণৰ ৰোগ হ'ব পাৰে। সকলোকে পাইলছ বুলি নহয়, সকলোকে বহুতে পাইলছ বুলি সামৰি লয়, কিন্তু আচলতে সেইটো নহয়। পাইলছ চিকিৎসা বিজ্ঞানে নকয়, চিকিৎসা বিজ্ঞানে সেইটো নকয়। গতিকে সেইটো ভিতৰত যদি হয়, মলাশয়ৰ ভিতৰত হয়, তেতিয়াহ'লে আমি তাক কওঁ ইণ্টাৰনেল হিমৰয়ড বুলি। মলাশয়ৰ যদি বাহিৰত আপোনাৰ মল যিটো আপোনাৰ গুঞ্জৰ দ্বাৰা চাৰিওকাষে স্কিনৰ চাৰিওকাষে যদি হয়, সেইটোকে আমি এক্সটাৰ্নেল হিমৰয়ড বুলি কওঁ। আৰু কেতিয়াবা ইণ্টাৰনেল হিমৰয়ড এটা ভিতৰত থকা হিমৰয়ড বাহিৰত আহিব পাৰে, তেতিয়া ইণ্টাৰ্নেল এক্সটাৰ্নেল হিমৰয়ড, তাৰমানে এই ভিতৰত থকা কিন্তু বাহিৰলৈ ওলাই আহিছে। গতিকে সেইকাৰণে আমি যেতিয়া পাইলছ বুলি কওঁ, আমি বিশেষকৈ এই ইণ্টাৰনেল হিমৰয়ড আৰু এক্সটাৰ্নেল হিমৰয়ডৰ কথা কওঁ, আমি ফিষ্টুলাইনৰ কথা নকওঁ। সেইটো এটা বেলেগ ধৰণৰ বেমাৰ। এতিয়া ৰোগীয়ে কেনেকৈ গম পাব, কিবা এটা লক্ষণ নিশ্চয় ফুটি উঠে? লক্ষণ যথেষ্ট আছে, লক্ষণ ভালকৈ গম পাব। আপুনি এক্সটাৰ্নেল হিমৰয়ডবিলাকৰ যদি খবৰ লয়, মানে তেওঁলোকে যদি চাব খোজে, ধৰক গুঞ্জত আৰু বাহিৰৰ যিখিনি ছাল আছে তাত তেতিয়া কেতিয়াবা তেওঁলোকৰ খজুৱতি হয়, কেতিয়াবা আপোনাৰ ইৰিটেশ্যন এটা থাকে, কেতিয়াবা পেইন থাকে, বিষ থাকে, ডিছকমফৰ্ট এটা হয়, কেতিয়াবা আপোনাৰ সৰু ধৰণৰ গুটি এটাও থাকিব পাৰে, আৰু কেতিয়াবা সেই তাৰ পৰা ব্লিডিঙো হ'ব পাৰে, আৰু সেইটো চকুৰে দেখা পায়। এক্সটাৰ্নেল হিমৰয়ডটো আমি চকুৰে দেখা পায়, কিন্তু ইণ্টাৰনেল হিমৰয়ড যদি আছে সেইটো কিন্তু তেওঁলোকে চকুৰে দেখা নাপায়। বহুত সময়ত কেতিয়াবা তেওঁলোকৰ অলপ সময়ৰ কাৰণে হয়তো টেষ্ট গ'ল, তাৰপিছত বহুত দিনৰ টেষ্ট যোৱা নাই, কিন্তু বস্তুটো ভিতৰত আছে আৰু প্ৰাথমিক পৰ্যায়ত আছে, গতিকে তেওঁলোকে বহুত সময়ত গম নাপাবও পাৰে। সেইকাৰণে হয় কি, তেওঁলোকে চুই চুলেও কেতিয়া গম নাপায়। কিন্তু সাধাৰণতে হয় কি, এনেকুৱা ধৰণৰ যদি অৰ্হ থাকে, তেওঁলোকে যদি বল দিয়ে, ধৰক পায়খানা কৰিব সময়ত বল দিলে, তেতিয়া টেষ্ট পৰে। কিন্তু এই টেষ্ট যিটো পৰে, সেই টেষ্টত কোনো ধৰণৰ বিষ নাথাকে। মানে কেতিয়াবা আকৌ হয় কি, আপুনি কিছুমানে টয়লেট পেপাৰ ইউজ কৰে, টয়লেট পেপাৰখন যদি আপুনি ধুই দিয়ে তেতিয়া টয়লেট পেপাৰ লাগি আহে। কেতিয়াবা কেতিয়াবা তেওঁলোকে গোটাৰ নিচিনা এটা বস্তু ওলাই আহিব পাৰে পিছলৈ, তাৰমানে পিছলৈ সেইটো হাতেৰে চুই দিলে পায়খানা ধুবৰ সময়ত কম পায়। আৰু যেতিয়া সেইটো বস্তু বাহিৰলৈ ওলাই আহে, তেতিয়া আমি তাক সেইটো প্ৰলাপ্সড বা ওলাই অহা হিমৰয়ড বুলি কওঁ। আচলতে সেই ভিতৰৰে বস্তু, কিন্তু ডাঙৰ হৈ ক্ৰমান্বয়ে সি বাহিৰলৈ ওলাই আহে, আৰু বিশেষকৈ বল দিবৰ সময়ত, আৰম্ভণিতে বল পায়খানাখন যেতিয়া বল দিয়ে সি বাহিৰলৈ ওলাই গৈছে, গতিকে তেতিয়া তেওঁলোকে দেখা পায়। আৰু বল দিয়া সময়ত আকৌ যেতিয়া বলটো নহয় যায়, আকৌ ভিতৰলৈ সোমাই যায়। কিন্তু একেবাৰে শেষৰ পৰ্যায়ত হয়গৈ, কেতিয়াবা বল দিয়া সময়ত ওলাই আহে হয়, সোমাই নাযায়, কিন্তু বাহিৰতে থাকি যায়, তেতিয়া আমি তাক অলপ চলি কওঁ। গতিকে কেইবাটাও ষ্টেজত সেই বস্তুটো হ'ব পাৰে। এতিয়া প্ৰত্যেকজন মানুহৰতো নহয়, বয়স লৈ পেলাই কথা আছে নেকি, বয়স লৈ কথা আছে, বয়স লৈ কথা পুৰুষ মহিলা কাৰ বেছি হয় কথা আছে নেকি? এইটো বেছি এইটো দেখা গৈছে যে সাধাৰণতে
এজন প্ৰাপ্তবয়স্ক মানুহৰ চাৰিজন মানুহৰ ভিতৰত তিনিজনৰ কোনোবা এটা জীৱনৰ কোনোবা এটা পৰ্যায়ত তাৰমানে এবাৰ নহয় এবাৰ হ'লেও বেমাৰটো হয়। আৰু বহুত সময়ত বেমাৰটো আৰম্ভণিত থাকিলে যদি নিয়ম মতে পালন কৰে সি নোহোৱা হৈ যায়, কিন্তু দেখা গৈছে আৰু দেখা গৈছে যে যেতিয়া আপোনাৰ বয়স বাঢ়ে, মই আগতে আপোনাক কৈছিলোঁ যে যিবিলাক হীৰা আছে হীৰাবিলাকক আমাৰ কিছুমান কোষ টিছু কলাবিলাকে ছাপোৰ্ট দি ৰাখে। গতিকে পচাটো হ'ল কি, যেতিয়া আপুনি প্ৰেছাৰ দিয়ে তেতিয়া সেই ছাপোৰ্টটো যদি নোহোৱা হৈ যায় তেতিয়া সি সোনকালে ফুলি উঠাৰ সম্ভাৱনা থাকে। বয়স হোৱাৰ লগে লগে সেই যিবিলাক কলা আছে সেইবিলাকৰ স্বাভাৱিক যিটো ক্ষমতা ধৰি ৰখাৰ ক্ষমতা, এই যিটো আপোনাৰ ফিৰাবিলাক আছে তেওঁলোকক, সেই ক্ষমতাটো ক্ৰমাৎ কমি যায়। কমি যোৱাৰ লগে লগে এই বস্তুটোৰ প্ৰৱণতাটো বাঢ়ে, বয়সৰ লগে লগে বাঢ়ে। আৰু একেধৰণে আপোনাৰ গৰ্ভাৱস্থাটো যদি শিশুটিৰ ভিতৰত যেতিয়া ডাঙৰ হৈ আহে সেই শিশুটিয়ে ধৰক প্ৰেছাৰ দিব পাৰে, চাপ দিব পাৰে সেই অঞ্চলত, দিয়াৰ ফলতো কিন্তু গৰ্ভাৱস্থাটো তেওঁলোকৰ মহিলাৰ ক্ষেত্ৰত হ'ব পাৰে। আৰু অন্য বহু ধৰণৰ কাৰণ আছে, আপোনাৰ যদি ধৰক কনষ্টিপেশ্যন হৈছে বহুত দিনৰ কাৰণে সদায় বলেই দিব লাগে, এক নম্বৰ সেইটো এটা কাৰণ, কেতিয়াবা ডায়েৰিয়া হৈছে কণ্টিনিউৱাছলি তেতিয়াও হ'ব পাৰে, আৰু কেতিয়াবা কেতিয়াবা অত্যধিক যদি মেদ বহুলতা থাকে সেইটোও কিন্তু এক ধৰণৰ ফেক্টৰ হ'ব পাৰে। তাৰোপৰি আপুনি কিছুমানে আঁহ থকা খাদ্য নাখায়, প্ৰটিনৰ বস্তু বেছি খায়, কিন্তু তাত ফাইবাৰ জাতীয় যদি আমি আঁহ বুলি কওঁ, আঁহজাতীয় খাদ্য নাথাকে, আঁহজাতীয় খাদ্য নাথাকিলে পায়খানাটো টান হয়, আৰু টান হ'লে এটা সাধাৰণতে এইটোৰ প্ৰৱণতাটো বাঢ়ে, গতিকে তেনেকুৱা মানুহৰ ক্ষেত্ৰতো হ'ব পাৰে। আৰু অন্যান্য কাৰণৰ ভিতৰত আছে ধৰক আপুনি খুব বেছি যিবিলাক হেভি ৱেইট লিফটিং কৰে তেওঁলোকৰ সেই সম্ভাৱনা এটা থাকে। আৰু কিন্তু এইখিনি গোটেইখিনি জনাৰ পাছতে এটা কথা ক'ব পাৰি যে আচল কাৰণ কিন্তু সেইটো প্ৰত্যেকততে এতিয়ালৈকে জনা হোৱা নাই কিয় নহয়, কাৰণ একেধৰণৰ কাম কৰা মানুহ একেধৰণৰ ৰেস্পেক্টৰ থাকে বহুতৰ নহয়। এই খোৱা বোৱাৰ লগত কিবা সম্পৰ্ক আছে নেকি? আটাইতকৈ ডাঙৰ কথাটো হৈছে খোৱা বোৱাৰ ভিতৰত মই এইমাত্ৰ আপোনাক কৈছিলোঁ আঁহজাতীয় খাদ্য। সাধাৰণতে আমাৰ হয় কি, এতিয়া যিটো মানে খাদ্যৰ প্ৰতি আমাৰ, এতিয়াতো আপোনাৰ গোটেই সমাজখনতে খাদ্যবিলাক মুকলি হৈ গৈছে। আমাৰ অসমীয়া সমাজত এটা খাদ্যৰ ব্যৱহাৰ আছিলে, খুব আঁহজাতীয় খাদ্য আমি বহুত খাইছিলোঁ। আমি আগতে শাক পাচলি খাইছিলোঁ, আমাৰ বাৰীবিলাকত যথেষ্ট পৰিমাণে শাক পাচলি আছে, ফল মূল খাইছিলোঁ আমি বেলেগ ধৰণৰ। তাৰোপৰি আমি যিটো চাউল খাইছিলোঁ সেই চাউলটো ঢেঁকীত বনোৱা চাউল আছিলে, তাতো আঁহ আছিলে যথেষ্ট পৰিমাণে। আমি যিটো আটা খাইছিলোঁ সেই আটাটোতো আঁহ যথেষ্ট পৰিমাণে আছিলে। কিন্তু যি ক্ৰমান্বয়ে জীৱন ধাৰণটো পৰিৱৰ্তিত হৈছে, এতিয়া আপোনাৰ ফল মূল খোৱা মানুহ কমি আহিছে, বিশেষকৈ বহুত মানুহে কম ফল মূল আগতকৈ কমকৈ খায়, পাচলি কমকৈ খায়, কাৰণ বহুত আছে কি কাৰণে খায় নে নাখায়, দামো হয়তো বাঢ়িছে। কিন্তু একে সময়তে ৰিফাইন চাউল খোৱা আৰম্ভ কৰিছে, মিলত বনোৱা মলা চাউল খোৱা আৰম্ভ কৰিছে, তেনেকেধৰণে ৰুটি চাফা ৰুটি চাফা খোৱা আৰম্ভ কৰিছে, ফল আঁহৰ পৰিমাণটো আমাৰ খাদ্যত কমি গৈছে, আমি আমাৰ নিজৰ খাদ্য মাজতে। কিন্তু তাতোকৈ ডাঙৰ কথা হৈছে কি, তাৰ মাজতো কিন্তু আমাৰ আঁহ বহুখিনি পৰে, আমি খাওঁ শাক পাচলি, কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে কি, এতিয়া আমাৰ যে ফাষ্টফুডৰ যিটো ট্ৰেণ্ড আহিছে যে মানুহে আঁহজাতীয় বস্তু নাখায়। তাৰোপৰি ডাঙৰ কথা হৈছে ৱেষ্টাৰ্ণ বহুত খানা খাদ্য ইয়াত সোমাইছে, য'ত আপোনাৰ প্ৰটিন বেছি আছে কিন্তু আঁহজাতীয় খাদ্যৰ পৰিমাণ বেছি নাই। গতিকে এতিয়া স্বাভাৱিকতে সেইবিলাক মানুহৰ কনষ্টিপেশ্যন বেছি হৈছে, জল দিব লাগে, জোৰ দিব লাগে, আৰু স্বাভাৱিকতে মই আগতে কৈ আহিছোঁ যে এইটো কাৰণে সম্ভাৱনাটো ক্ৰমাৎ বাঢ়িছে, গতিকে খাদ্যৰ লগত পূৰা সম্পৰ্ক আছে, সম্পৰ্ক আছে। আৰু তাতোকৈ ডাঙৰ কথা খাদ্যতকৈ আৰু এটা বস্তু হৈছে যে আমি পানী কম খোৱা আৰম্ভ কৰিছোঁ, কিবা কিবি কাৰণে পানী কম খাওঁ, আৰু যদি পানী কম খায় তেতিয়াহ'লেও কিন্তু এইটো হ'ব পাৰে। সাধাৰণতে যদি আঁহজাতীয় খাদ্যৰ লগত সাধাৰণতে পিয়াহ লাগেই খালে, কিন্তু আপুনি পানীও যথেষ্ট পৰিমাণে খাব লাগে। এইটো কথাও সঁচা, যদি আপুনি আঁহজাতীয় খাদ্য অকলে খাই পানী নাখায় তেতিয়া কিন্তু আপোনাৰ আকৌ একেটা কথাই হ'ব, তেতিয়া কনষ্টিপেশ্যনটো বাঢ়িবহে পাৰে দীঘলীয়া সময়ৰ কাৰণে। কনষ্টিপেশ্যন শৌচ খলোচা নোহোৱা বুলি ক'ব পাৰি, তেনেকুৱা হৈ থাকিলেও পাইলছ ৰোগত ভুগিব পাৰে নেকি? তেনেকুৱা লোকৰ সম্ভাৱনা বেছি, কাৰণ প্ৰথম কথাটো হৈছে আপুনি যেতিয়া যিজন মানুহৰ শৌচ খলোচা নহয় সেইজন মানুহে পায়খানাত কিমান সময় বহে, আৰু যিজন মানুহ শৌচ খলোচা ঠিকেই আৰু ভালেই হৈ আছে তেওঁ কিমান সময়, এই দুটা বস্তু যদি আপুনি চাই দেখিব যিজনৰ শৌচ খলোচা হোৱা নাই তেওঁ পায়খানাত বেছি সময় থাকে টয়লেটত, আৰু বেছি সময় বল দি থাকে, ইজনৰ বল দিয়াৰ সিমান প্ৰয়োজন নহয় কাৰণ পায়খানাটো আৰম্ভ হৈ যায়, আৰু যিমানেই বল দিব সিমানেই প্ৰেছাৰটো বাঢ়ি যোৱাৰ লগে লগে এই যিবিলাক হীৰা আছে সেইবিলাকৰ ফুলি যোৱাৰ সম্ভাৱনাটো বেছি হয়। গতিকে স্বাভাৱিকতে যদি যাৰ কনষ্টিপেশ্যন আছে যিবিলাকৰ সমস্যা হোৱাৰ সম্ভাৱনা সাধাৰণতে তেওঁলোকৰ হয়েই। মাংসজাতীয় বস্তু হয় যিসকলে বেছিকৈ সেৱন কৰে তেওঁলোকে এই সমস্যাত ভুগিব পাৰে। মই আগতে কৈছোঁ যে মাংসয়ো প্ৰটিনৰ কাৰণে আমাৰ যেতিয়া আপুনি বাল্কটো ফৰ্ম হ'ব লাগে স্থূলৰ মানে শৌচৰ যিটো আমাৰ পৰিমাণ সেই পৰিমাণটো কিন্তু মূলতঃ নিৰ্ভৰ কৰে আঁহজাতীয় বস্তুৰ ওপৰত। প্ৰটিন খালে আপোনাৰ প্ৰটিন স্বাস্থ্যৰ কাৰণে লাগি থাকে, কিন্তু তাৰ লগত যদি সম অনুপাতত আপুনি আঁহ নাখায় তেতিয়াহ'লে কিন্তু
সেই পরিমাণটা কমে এই সমস্যা ভুগিব। গতিকে অত্যধিক পরিমাণের খাদ্য যদি আহ খায় ঠিকই আছে, যদি আহ জাতীয় খাদ্য না খায় সমস্যাটো থাকিব পাৰে। এতিয়া চিকিৎসকৰ ওচৰলৈ কোন সময়ত যাব লাগে, এনেকুৱা সমস্যাবিলাক হৈ থাকিলে এইটো চিকিৎসকৰ কাষ চাপিবই লাগে। আচলতে বহুত কথা কেইটামান কথা হয়, বহুত সময়ত আপোনাৰ মই আগতে কৈছিলোঁ যে প্ৰথম ষ্টেজত একেবাৰে আৰম্ভণিতে কেতিয়াবা টেষ্টটো নিজে নিজে পৰিলে দুদিন পৰিলে আকৌ বন্ধ হৈ যায়, বেমাৰী কেতিয়াবা পাহৰিও যায়, বহুত ভালকৈ সোধাৰ পাছত তেওঁলোকে কয় যে আগতে হৈছিলে। গতিকে সেইখিনি হওক তেনেকুৱা যদি ঘটি সামান্য হেৰি হয় কেতিয়াবা হয়তো এদিন দুদিনৰ কাৰণে হ'ব পাৰে, কিন্তু যদি হৈ থাকে নিয়মীয়াকৈ হৈ থাকে তেতিয়াহ'লে তেওঁ চিকিৎসকৰ ওচৰত যোৱাটো দৰকাৰ। আৰু বিশেষকৈ যদি ধৰক সেইটোৰ কাৰণে তেওঁ অন্য কিছুমান সমস্যা আছে, যেনে কি কি ধৰণৰ সমস্যা হ'ব পাৰে, আপুনি যদি এজন মানুহৰ পাইলছ আছে, তেওঁৰ যদি দীৰ্ঘদিন ধৰি পাইলছ আছে, তেতিয়াহ'লে তেওঁৰ অকণ অকণকৈ হ'লেও টেষ্ট গৈ আছে, তাৰ কাৰণে তেওঁৰ এনিমিয়া বা ৰক্তাল্পতা হ'ব পাৰে। আৰু এনিমিয়া হ'লে স্বাভাৱিকতে কি হ'ব, মানুহজনৰ এজত যিখিনি আপোনাৰ কণিকা আছে, ৰক্তকণিকা আছে, সেই ৰক্তকণিকা যিমান অক্সিজেন কঢ়িয়াব লাগিছিল সিমান অক্সিজেন চেলবিলাকলৈ কঢ়িয়াব নোৱাৰে, গতিকে তেনে মানুহৰ গা বেয়া লাগি থাকিব, হেৰি হৈ থাকিব, আৰু এটা ধৰণৰ সমস্যা হৈ থাকিব। গতিকে তেনে মানুহে চিকিৎসালয়লৈ যাব লাগে। গতিকে আমাৰ আমি কওঁ যে যদি আপুনি কিবা সন্দেহ কৰিছে, টেষ্ট পৰিছে পায়খানাত, আপুনি ততাতৈয়াকৈ যোৱাই চিকিৎসকৰ তাৰ আটাইতকৈ ডাঙৰ কথা লাগে, পাইলছটো নিজে সিমান ভয় লগা বেমাৰ নহয়, কিন্তু টেষ্ট পৰাৰ এটা কাৰণ পাইলছ, কিন্তু টেষ্ট কৰাৰ অন্য বহুতো কাৰণ আছে, তাৰ ভিতৰত ধৰক জটিলতা কিবা হৈছে, বহুত ধৰণৰ বেমাৰ আছে, তাৰ মাজত ধৰক আপোনাৰ আলচাৰেটিভ কোলাইটিছ বুলি ৰোগ এটা আছে, তাতোকৈ ডাঙৰ কথা যদি কেঞ্চাৰ হয়, কোলন বা ৰেক্টামৰ যদি কেঞ্চাৰ হৈ আছে, তেতিয়াও ব্লাড পৰিব পাৰে। গতিকে আমি কওঁ যে প্ৰথম অন্তৰ হোৱাৰ লগে লগে তেওঁলোক চিকিৎসক যিমান সোনকালে মূল সমস্যাটো আপোনালোকে নিশ্চয় এটা কথা পাইছেগৈ বা আপোনালোকৰ ওচৰলৈ পলমকৈ বহুত সময়ত আহে যে যিখিনি অংশত হয় সেইখিনিত পুৰুষেই হওক বা মহিলাই হওক চিকিৎসকৰ কাষ চাপিবলৈ কিছু অসুবিধা পায়, সেইটো কাৰণে হয়তো পলম হৈ যায়, সেইটোতো হয়েই, কাৰণ সেইবিলাক গোপন ঠাই, গতিকে মানুহৰ স্বাভাৱিকতে এক ধৰণৰ মানে শংকা ঠিক নহয় এক ধৰণৰ ইনহিবিশ্যন থাকে, দেখাব নোখোজে, আৰু সেইটো বহুত সময়ত আলোচনাও নকৰে, আৰু বহুতে এইটো লুকুৱাইও ৰাখে, ঘৰৰ মানুহে হয়তো বহুত সময়ত গমো নাপায়। কিন্তু কথাটো হ'ল কি, প্ৰথম কথা ৰোগটো ইমান যদি আৰম্ভণিতে পায় এইটো ইমান চিন্তা কৰিবলগীয়া ৰোগ নহয়েই, আৰু শেষত পালেও তাক তাৰ চিকিৎসা আছে, এতিয়া ৰোগটোক লৈ ভয় খাবলগীয়া নাই। গতিকে এই যিটো এনহিবিশ্যন আছে মানুহৰ মাজত সেইটো তেওঁলোকে বাদ দিব লাগিব, যে তাতোকৈ ডাঙৰ কথা মই বাৰে বাৰে কৈছোঁ, এইটো কিন্তু এই টেষ্ট পৰাটোৰ লগত কিন্তু অন্য কিছুমান জটিলতা, সেইকাৰণে আমি কওঁ যে যিমান পাৰে সোনকালে চিকিৎসকৰ কাষ চাপিব লাগে। চিকিৎসকৰ কাষ চাপিলেই লগে লগে বিধান দি আৰু ৰোগটো কি আচলতে সেইটো নিৰ্ণয় কৰিব, গতিকে পৰীক্ষা পদ্ধতি এটা আছে, সেইখিনি কেনেধৰণে কৰে পৰীক্ষা পদ্ধতিটো? আপোনাৰ প্ৰথম কথা হ'ল আপুনি যিজনৰ এই যিজন ৰোগী আহিছে তেওঁৰ বিষয়ে আমি সবিশেষ সুধি লোৱা হয়, কাৰণ টেষ্টটোৰ ধৰক ৰং কেনেকুৱা, এটা যদি কেঁচা তেজৰ ৰং হয়, কেঁচা তেজ হয় সেইটো ইয়াত পোৱা যায়, পাইলছত পোৱা যায়, কিন্তু তেজৰ বৰণ যদি সলনি হৈছে সেই কিন্তু বেলেগ ধৰণৰ কিছুমান ৰোগৰ নিৰ্দেশনা দিয়ে। যদি বছৰত দীঘলীয়া সময় ধৰি হৈ আছে তেতিয়াহ'লে তাৰ লগত আনুষংগিক সমস্যা কিছুমান হ'ব পাৰে, যেনে ধৰক মই ইমাত্ৰ ক'লোঁ যে ৰক্তাল্পতাৰ কথাটো, কেতিয়াবা কেতিয়াবা কিছুমান বস্তু কিছুমান সেই ধৰক হেৰিটো ডাঙৰ হয়, পাইলছটোৱে ডাঙৰ হৈ যদি বাহিৰলৈ ওলাই আহিছে সেই যে ভিতৰলৈ সোমাই যোৱা নাই তেতিয়াহ'লে সেইটো তেওঁৰ সমস্যা হ'ব পাৰে, তাত ঘাঁহো লাগি যাব পাৰে বহুতে, আৰু কেতিয়াবা হয় কি তাৰ ভিতৰত ধৰক যিখিনি অঞ্চললৈ টেষ্টটো চলাচল কৰিছে সেই টেষ্ট চলাচল যদি বন্ধ হৈ যায় তেতিয়া ভিতৰত টেষ্টটো ঘম অলপমান দি থাকিব পাৰে, তেতিয়া কিন্তু পেইন হয়, বিৰাট পেইন হয়, পাইলছৰে পেইন হ'ব পাৰে, সেইটো কিন্তু শেষৰ পিনে আমি থ্ৰম্বোজ পাইছোঁ বুলি কওঁ, সেইটোক তেওঁ কিন্তু ইমিডিয়েট চিকিৎসা লাগিব, সোনকালে তেওঁক চিকিৎসা কৰাব লাগিব। গতিকে এই গোটেই আমি হেৰিখিনি সমস্যাখিনি তেওঁক প্ৰথম সুধি মেলি লোৱা হয় কি হৈছে কি হোৱা নাই, তাৰপাছত আপুনি ৰোগটোৰ বিষয়ে সঁচাকৈ কি ৰোগ হৈছে জানিব কাৰণে দুটা ধৰণৰ পৰীক্ষা সাধাৰণতে কৰা হয়, এটা হ'ল আমি আঙুলিৰে হাত দি চাওঁ, সাধাৰণতে আমি গ্লাভছ পিন্ধি লৈ আঙুলিত অলপমান লুব্ৰিকেণ্ট বা অলপ পিছল জাতীয় সেই আপুনি গ্লিচাৰিন ইউজ কৰিব পাৰে, কৰি লৈ আপুনি ভিতৰত আঙুলিটো ভৰাই কিবা গোটা আছে নেকি, হাতত আঙুলিত তেজ লাগিছে নেকি, এনেকৈ এক ধৰণৰ এইটো গোটেই ডিটেইল পৰীক্ষা এটা কৰা, তাক যাক কোৱা হয় আপোনাৰ ডিজিটেল ৰেক্টেল এক্সামিনেশ্যন DRE বুলি কোৱা হয়, যিটো আমি কৰি চোৱা হয়, সেইটোৱে কিন্তু বহুত সময়ত আমাক ইনফৰ্মেশ্যন দিয়ে, আৰু তাৰ পাছতো সেইটো এইটো যিটো আমি এইখিনি ইনফৰ্মেশ্যন পালোঁ বা যিখিনি তথ্য পাওঁ এই তথ্যখিনি মূলত আপোনাৰ স্পৰ্শ কৰি লোৱা হয়, আঙুলিটোৱে আপুনি চালে তাৰপাছত আহি আকৌ চকুৰে চালে আঙুলিটোৰে আপুনি ভিতৰত গোটা এটা আছে নাই, গোটাটো আছে যদি তাৰ ধৰণটো কেনেকুৱা, কিমান ডাঠ কিমান কোমল, সি সঁচাকৈ পাইলছ হয় নে নাই, সি কেতিয়াবা আপুনি সেই কৰ্কট ৰোগটো
পাব পাৰে তাত তেতিয়া তাৰ পেটাৰ্ণটো বেলেগ হ'ব আঙুলিটো আপোনাৰ বহুখিনি কথা কৈ দিয়ে আৰু একে সময়তে যদি আঙুলিটো আপুনি বাহিৰলৈ উলিয়াই আনিব তেতিয়া তাত অকল তেজেই লাগি আছে যদি তেজ লাগি আছে তেজৰ ৰংটো কেনেকুৱা সি অল্টাৰ্ড ব্লাড নেকি সলনি হৈ যোৱা তেজ নেকি পুৰণি তেজ নেকি বা তাৰ লগত অন্য বস্তু মিহলি হৈ আছে নেকি মিজল টিজল এনেকুৱা ধৰণৰ বহুত ধৰণৰ আমি তথ্য আমি হাতত পাওঁ গতিকে ডিজিটেল আৰু এই আটাইতকৈ ডাঙৰ কথা লাগে এইটো যিকোনো মানে কৰে যিকোনো চিকিৎসকে কৰিব পাৰে কাৰণ তাত একো নালাগে আপোনাক গ্লাভছ এযোৰ লাগে আৰু হেৰি লাগে যদি তেখেতসকলে পৰীক্ষা পদ্ধতিটো জানে তাৰ যিখিনি তথ্য পায় তাক তেওঁলোকে কেনেকৈ বিশ্লেষণ কৰি তাক চিকিৎসা পদ্ধতিত লগাব সেইটো বিষয়ে যদি যায় সেইটো খুব এটা টান কাম নহয় কিন্তু কেতিয়াবা হয় কি সেইটো কৰাৰ পাছত আপোনাৰ যদি সন্দেহ হয় তেতিয়াহ'লে আপুনি বস্তুটো চাব লাগে নিজে চাব চকুৰে চোৱা মানে ধৰক বিলিভ কৰা কথা গতিকে আমাৰ বহু ধৰণৰ তেনেকুৱা সঁজুলি আছে সেই সঁজুলিৰ ভিতৰত ধৰক আপুনি যদি এনেল কেনেলৰ তলৰ পিনে হৈছে গুজনলৈ তেতিয়াহ'লে আপুনি এনোস তেতিয়াহ'লে আপুনি এটা প্ৰক্টোস্কোপ ইউজ কৰি মলাশয় আৰু তাৰ তলৰ অঞ্চলত চাব পাৰে তেনে মলাশয় আৰু অন এনেল ৰিজনৰ সেই বস্তুটোৰ ভিতৰতে চাব পাৰে এক ধৰণৰ ইনষ্ট্ৰুমেণ্ট গতিকে আমি চকুৰে দেখা পায় তাত পোহৰ মাৰিলে ভিতৰত ক'ত কি আছে চাব পাৰে যদি দেখিছে যে দৰকাৰ হয় তেনেহ'লে আপুনি ছিগমাইটোস্কোপ বুলি নাপাব সেইটো ধৰক বৃহদন্ত্ৰৰ তলৰ যিটো অংশ সেই অংশটো আমি মেচিন লগাই চাব পাৰোঁ গতিকে এই ছেকেণ্ডটোক আমি বেছিকৈ ছেকেণ্ড যিটো পৰীক্ষা সেই পৰীক্ষাটো আপুনি যদি সঠিকভাৱে কৰে তেতিয়া আপুনি দেখাও পাব বস্তুটো কেনেধৰণৰ বস্তু আৰু আৰু যদি কেতিয়াবা কাৰণে দৰকাৰ হয় যদি দেখিছে বস্তুটো বহুত টান অন্য কিবা ৰোগ আছে আপুনি তাৰ পৰা দৰকাৰ হ'লে বায়'প্চি পৰ্যন্ত ল'ব পাৰে যদি যদি সন্দেহ কৰে কিন্তু পাইলছত লোৱা নহয় পাইলছত দৰকাৰ নাই গতিকে সেইধৰণে চিকিৎসা ব্যৱস্থা দিয়ে আৰু পৰৱৰ্তী সময়ত ঔষধ আৰু অস্ত্ৰোপচাৰ কিন্তু তাৰ কাৰণে কিন্তু অকণমান সজাগতা যিজন মানুহৰ হয় তেওঁৰ খুব প্ৰয়োজন প্ৰতিৰোধ ব্যৱস্থাটো থোৰতে কি ধৰণেৰে প্ৰতিৰোধ আপুনি কথা প্ৰসংগত কিন্তু প্ৰতিৰোধখিনি কৈ আহিছে হয় প্ৰথম কথাই মই আগতে কৈছোঁ যে ইয়াৰ মূল কথাটোৱে হ'ল আপোনাৰ কনষ্টিপেশ্যন বা পায়খানা যেতিয়া টান হয় গতিকে যিমান পাৰি পায়খানাটো টান নোহোৱাকৈ ৰাখিব লাগে আৰু সেইটো কৰিবৰ কাৰণে আপুনি প্ৰচুৰ পৰিমাণে পানী খাওক যিখিনি আপোনাৰ খোৱা বস্তু সেইখিনিৰ ভিতৰত আঁহজাতীয় বস্তু মই আগতে কৈছোঁ খাই আপোনাৰ ফল মূল তাৰপাছত শাক পাচলি আমাৰ অসমতো বহুত শাক পাচলি আছে কোনোবা খাবলৈ ঘৰুৱা খাদ্য যথেষ্ট আছে আৰু দুই নম্বৰ কথা কৰিব লাগে কি যেতিয়া পায়খানালৈ যাব সেই মানুহে পায়খানাত খুব বল দি থাকিব নালাগে বল দি থাকিব নালাগে আৰু কিছুমানে উশাহ চোখা বন্ধ কৰি পেলাই বল দিয়ে সেইটো আৰু বেয়া কথা আৰু বেছি প্ৰেছাৰ দিয়ে সেই কামটো কৰিব নালাগে আৰু যদি আপোনাৰ ফাইবাৰ ছাপ্লিমেণ্ট নাপায় ফাইবাৰ নাপায় যথেষ্ট মানে আজিকালি ছাপ্লিমেণ্ট কিছুমান পায় আমি সিমান সাধাৰণতে এডভাইচ নকৰোঁ কাৰণ অসমত সাধাৰণতে ফাইবাৰৰ ইমান অভাৱ নাই কিন্তু কেতিয়াবা কিছুমান ঠাইত আপুনি যদি নাপায় এই মেট্ৰ' ছেট্ৰ ধৰক ডাঙৰ ডাঙৰ ধৰণৰ তেতিয়া আপুনি ধৰক মিথাইল চেলুলোজ বুলি ফাইবাৰ এবিধ পায় সেইটো দিব পাৰে বা ফাইবাৰৰ লগত আপুনি সেইটো ফাইবাৰ আপুনি দিনটোত তাৰমানে আপোনাৰ 20-30 grams লাগে ফাইবাৰ কিন্তু ফাইবাৰ যদি আপুনি দিয়ে তেতিয়া কিন্তু তেখেতক এটা কথা চাবলৈ পানী যাতে যথেষ্ট খায় পানী যদি নাখায় ফাইবাৰ আপুনি দি আছে তেতিয়া কিন্তু লোকচান হ'ব কাৰণ আকৌ ফাইবাৰে হেৰি কৰিব তেওঁ পায়খানাটো টানহে কৰিব গতিকে সেই বস্তুটো কৰিব দিব লাগে সেইটো তেওঁলোকক জনাই থ'ব লাগে শেষত মই আৰম্ভণিতে কৈছিলোঁ যে এই ৰোগবিলাকৰ সাধাৰণতে বহু সময়ত বেজবেজালি উচৰি যায় বেজবেজালিৰ কথাটো হ'ল কি বিশেষকৈ অসম বুলি নহয় ভাৰতবৰ্ষৰ যিটো ক্ৰাইম মাষ্ট অঞ্চল তেওঁলোকত বহুত পালিচৰ যথেষ্ট বহুতো বিভিন্ন বিভিন্ন ধৰণৰ ব্যৱস্থা আছে তাতে আটাইতকৈ ডাঙৰ তেওঁলোকে এই ব্যৱস্থাবিলাক কিমান ফলপ্ৰসূ কিমান বিজ্ঞানসন্মতিটো কোৱাটো টান কাৰণ তাৰ ওপৰত কোনো ধৰণৰ মানে গৱেষণা নাই তথ্যও নাই আৰু বহুত সময়ত তেওঁলোকে পাইলছটোক ইয়াৰ লগত সাঙুৰি লয় মই যে ক'লো অন্য কিছুমান যিকোনো ৰোগ তাতে নহ'বও পাৰে আৰু তেওঁলোকে বহুত সময়ত কিবা কিবি গছৰ শিপা চিপাও দিয়ে আৰু সেইবিলাকৰ কোনো ধৰণৰ ড'জ বা আপোনাৰ কিমান দিব লাগে কি নিদিয়ে সেইটো ধৰণৰ সেই ব্যৱস্থা এটা নাই মই দেখিছোঁ মোৰ তাতো এনেকুৱা আহিছে লগোৱাৰ পাছত তেখেতৰ মানে এই পৰ্যদাৰটো ইমানেই সংকুচিত হৈ গ'ল সেইটো আমি পিছত অপাৰেশ্যন কৰিব লগা হৈছিলে কাৰণ আমি মানে বৈজ্ঞানিক তথ্যৰ ওপৰত বিশ্বাস কৰোঁ গতিকে বিজ্ঞানসন্মত চিকিৎসা বুলি আমি ক'ব নোখোজোঁ গতিকে সেই ধৰণেৰে চিকিৎসা পদ্ধতি লাগে ডক্টৰ শৰ্মা আপোনাক ধন্যবাদ থাকিল আমাৰ মাজত উপস্থিত থাকি এই ৰোগটোৰ বিষয়ে যিখিনি কথা ক'লে ইয়াৰ পৰা নিশ্চয় শ্ৰোতাসকল উপকৃত হ'ব আৰু যেতিয়াই এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হয় চিকিৎসকৰ কাষ চাপ পুনৰ নমস্কাৰ জনাম ধন্যবাদ নমস্কাৰ ধন্যবাদ ইমান পৰে শ্ৰোতাসকলে অৰ্হৰোগ বা পাইলছ ৰোগৰ চিকিৎসা সম্পৰ্কে সাক্ষাৎকাৰটি শুনিলে ইয়াত অংশ ল'লে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ
শৈল্য চিকিৎসা বিভাগৰ অধ্যাপক ডাক্তৰ দীপক কুমাৰ শৰ্মাই। স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান শুনিলে, প্ৰযোজনা কৰিলে সঞ্জয় গোস্বামীয়ে।